এযোৰ সেমি পাট জোৰা হয়। কালাৰ কম্বিনেশ্যনটো চাব খুবেই ইউনিক, বিৰাটেই ধুনীয়া। বিশেষকৈ কালাৰ কম্বিনেশ্যন চাব। এইটো আঁচলটো, আঁচলটো বটল গ্ৰীণত হয় আৰু এনেকুৱা গুণাৰ সৰু সৰু বাটাৰফ্লাই ডিজাইনত চাওক, সৰু সৰু বুটা আছে, লগত মীনা কৰা আছে ৰেড কালাৰত, মাজত এইখিনি ডাঙৰ ডাঙৰ বুটা চিলভাৰ গুণা আৰু গল্ডেন গুণা, আৰু এইখিনি জাল টাইপত আছে চাব চিলভাৰ গুণা। চাদৰখন মেহেন্দি গ্ৰীণো নহয়, গল্ডেন টাইপত, গল্ডেন য়েল্ল' টাইপ, অলপ গ্ৰীণিছ হেৰি চেডো আহি যায়। চাব ইমান ধুনীয়া কালাৰটো, একেবাৰে ইউনিক। এইকেইটা বটল গ্ৰীণত হ'ব এইযোৰ, চাইড পাৰিকেইটা, এখন মেখেলাখন, এখন মেখেলাখনৰ তল ভাগটো, এইটো ওপৰলৈকে এনেকৈ চিলভাৰ গুণা আৰু গল্ডেন গুণা ৱৰ্ক আছে। ব্লাউজ পিচটো এইটো কণ্ট্ৰাষ্টত হ'ব বটল গ্ৰীণত, আৰু এইটো এনেকৈ ডাঙৰকৈ পটি আছে।